11টা মাটিৰ দালালৰ জামিন লাভ হৈছে। পাটাছাৰ কোচি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল 17 দালালক। গ্ৰেপ্তাৰ কৰা 17জনৰ 11জনে লাভ কৰিলে জামিন। গুৱাহাটী উচ্চ ন্যায়ালয়ে বৃহস্পতিবাৰে প্ৰদান কৰে জামিন। জামিন লাভকাৰীসকল কামেশ্বৰ তালুকদাৰ নৰেন্দ্ৰ নাথ গোস্বামী, মুকুল চন্দ্ৰ শৰ্মা, অপূৰ্ব চৌধুৰী, নূৰ ইছলাম, দিজেন পাটগিৰি, চম্পক শৰ্মা, মন্তু চৌধুৰী, বাবুল তালুকদাৰ। আদালতৰ নিৰ্দেশনাত স্পষ্ট পৰ্যাপ্ত তথ্য প্ৰমাণ নথকাৰ বাবে এওঁলোকে জামিন প্ৰদান কৰিছে আৰু তাৰে কেইজনমান লোকৰ নাম ইতিমধ্যে আমি উল্লেখ কৰিছোঁ। দালালৰ অতপালি বৃদ্ধি পাইছিল, তাৰ বাবে অভিযান চলোৱা হৈছিল, কিন্তু পৰ্যাপ্ত নথি পত্ৰ বা তথ্য প্ৰমাণ নথকাৰ বাবে 11জনে জামিন লাভ কৰিছে। পাটাছাৰ কোচি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল 17 দালালক। গ্ৰেপ্তাৰ কৰা 17জনৰ 11জনে লাভ কৰিছে জামিন। গুৱাহাটী উচ্চ ন্যায়ালয়ে বৃহস্পতিবাৰে প্ৰদান কৰে জামিন। জামিন লাভকাৰীসকল কামেশ্বৰ তালুকদাৰ নৰেন্দ্ৰ নাথ গোস্বামী, মুকুল চন্দ্ৰ শৰ্মা, অপূৰ্ব চৌধুৰী, নূৰ ইছলাম, দিজেন পাটগিৰি, চম্পক শৰ্মা, মন্তু চৌধুৰী, বাবুল তালুকদাৰ। আদালতৰ নিৰ্দেশনাত স্পষ্ট পৰ্যাপ্ত তথ্য প্ৰমাণ নথকাৰ বাবে এওঁলোকক জামিন প্ৰদান কৰা হৈছে। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ বাসগৃহত অসম জাতীয় পৰিষদৰ নেতৃত্ব উপ নিৰ্বাচনত উমৈহতীয়া প্ৰাৰ্থীক লৈ ভূপেন বৰাৰে আলোচনা কৰে। তেওঁলোকে ভূপেন বৰাৰ সৈতে বৈঠকত মিলিত হয় অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ, কাৰ্যকৰী সভাপতি প্ৰবীণ ডেকা, উপ সভাপতি চিত্তৰঞ্জন বসুমতাৰী, বাণী দাস, শমশেৰ সিং, ৰাজু ফুকনকে ধৰি কেইবাজনো নেতা জাতীয় পৰিষদৰ প্ৰস্তাৱক গুৰুত্ব সহকাৰে লৈছে প্ৰদেশ কংগ্ৰেছে। উপ নির্বাচনত বিজেপি প্রতিরোধ করার স্বার্থত তেখেতসকলে উমৈহতীয়া প্রার্থী দিয়ার ক্ষেত্রে পদ পোষণ করেছে। তেখেতসকলৰ গুরুত্বটো এই প্রস্তাবটো আমার দলে আমি গুরুত্ব সহকারে লৈছে বুলি আগতেও কৈছিলোঁ আৰু কালিলে আমার দলের নির্বাচন কমিটির সভা আছে। সভাত আমার রাষ্ট্রীয় সাধারণ সম্পাদক জিতেন্দ্র সিং ডাঙরিয়াও থাকিব। আজি তেখেতসকলে যিটো প্রস্তাব দিছে সেই প্ৰস্তাৱটো আমি কালিলৈ সভাত গুৰুত্ব সহকাৰে আলোচনা কৰিম আৰু আমি তেখেতসকলক আনুষ্ঠানিকভাৱে এই প্ৰস্তাৱটোৰ সম্পৰ্কত আমি দলে যি সিদ্ধান্ত লওঁ সেই সিদ্ধান্ত আমি তেখেতসকলক খুব সোনকালে আমি তেখেতসকলক অৱগত কৰিম। আমি সদায় ভাবিছিলোঁ যে আমি বিৰোধী সকলো বিৰোধী এতিয়া বিৰোধী ডুবি ধৰিছে, এবিধে নামত বিৰোধী কামত চৰকাৰৰ লগত আছে, অসমৰ ৰাইজে দেখি আছে, এবিধে সঁচাকৈ অৰ্থত বিৰোধিতা আৰু বিৰোধী মানে হিচাপে দায়িত্ব পালন কৰি আছে। তাৰ ভিতৰত আৰু বিভিন্ন দলৰ পৰা প্ৰস্তাৱ আছিল, আমাৰ বামপন্থী দলসমূহেও আমাক যোগাযোগ কৰিছিল, আমি বামপন্থী দলসমূহৰ সৈতে কথা পাতিবলগীয়া হৈ আছে আৰু কিছু টেলিফোনিক বাৰ্তালাপো হৈছে। আমি কৈছোঁ যে আগতে আমি যিবিলাক মহাজোঁটৰ সময়ত যিকেইটা চিট এৰি দিছিলোঁ ভৱিষ্যতৰ দিনত আমি সেইবিলাক কথা পাতিম, কিন্তু এতিয়া এইবাৰ উপ নিৰ্বাচনটোত আমি বামপন্থী দলবিলাকৰ পৰা আমাক সহায় কৰিবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ। যিহেতু বিৰোধী শিবিৰত কংগ্ৰেছে আটাইতকৈ ডাঙৰ দল, তেওঁলোকৰ যথেষ্ট সংখ্যক বিধায়ক আছে, গতিকে এই বিষয়টোত তেওঁলোকে যাতে উদ্যোগ লয় আৰু বিৰোধী ঐক্যবদ্ধ যাত্ৰা যাতে থাকে যাতে বিজেপিক প্ৰতিৰোধ কৰিব পৰা যায়, এই কমিউনেল যিটো এজেণ্ডা, সাম্প্ৰদায়িক যিটো চিন্তা, বিভাজনকামী যিটো চিন্তা আৰু আন আন গণতন্ত্ৰৰ প্ৰতি প্ৰচণ্ড ভাবুকি অনা যিবোৰ কাম কাজ, এইবোৰক বিৰুদ্ধে ৰোধ কৰিবলৈ হ'লে আমি বিৰোধী শিবিৰৰ সকলোকে ঐক্যবদ্ধ কৰি অসমৰ জনগণক এটা আশাবাদী ৰাজনৈতিক পৰিৱেশ তৈয়াৰ কৰাৰ কাৰণে আমি চিন্তা চৰ্চা কৰি এই প্ৰস্তাৱ পুনৰবাৰ দাঙি ধৰিছোঁ, পুনৰবাৰ এই প্ৰস্তাৱ তেওঁক আগবঢ়াইছোঁ আৰু তাৰ পাছতো আমি আন আন ৰাজনৈতিক দলসমূহকো এই যিটো আমাৰ যিটো নীতি, এটা সমষ্টিত এগৰাকী প্ৰাৰ্থী, এই সম্পৰ্কত আমাৰ দলৰ পৰা তেওঁলোকক অৱগত কৰিব, তেওঁলোকক আহ্বান জনাব আৰু উপ নিৰ্বাচনত বিৰোধী শক্তি বা বিৰোধী শিবিৰ বা অসমৰ জনগণকো যাতে এটা এটা ঠাইত ভোট দিয়াৰ পৰিৱেশ তৈয়াৰ কৰি দিয়ে তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি আহ্বান জনাওঁ। ৰাজ্যৰ ৰাজনীতি, অৰ্থনীতি, সমাজনীতি সকলোৰে ওপৰত আমি ধাৰাবাহিক খবৰ আগবঢ়াই থাকিম, কিন্তু এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ। ৰাইজিং স্পৰ্টছ চাইনিং নটিচ এটা ধুনীয়া প্ৰগ্ৰাম আৰু এইটো আপোনালোকে নতুনকৈ ষ্টাৰ্ট কৰিছে নিউজ 18 আৰু মোৰ পিনৰ পৰা শুভেচ্ছা থাকিল, অল দ্য বেষ্ট।